আপোনালোক সকলোকে স্বাগতম জনায় আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এয়া দেখিছে নহয় তিল তিলখিনি ধুই শুকুৱাই ললোঁ আৰু এয়া জুইকুৰা জ্বলাই পেলাই তিলখিনি ভাজিবলৈ লৈছোঁ কিয় জানেনে বিহু বুলি ক'লে তিল পিঠাটো মেইন নহয়নে যিকোনো বিহুত তিলপিঠাটো নহ'লে বিহুটো যেন আধৰুৱা লাগিলে কোনোবাই খাই ভাল পাওক বা বেয়া পাওক কিন্তু বহুত কিবা কিবি বনালেও যদিহে এই পিঠাটো নাথাকে প্লেটখনত সদায় আধৰুৱা নহয়নে আপোনালোকে কেনেকুৱা পায় মন্তব্য কৰি জনাবচোন আপোনালোকৰ এই পিঠাটো কেনেকুৱা লাগে বিহু বুলি যদি এই পিঠাটো নাথাকে কেনেকুৱা লাগিব বাৰু প্লেটখন খালী খালী নহয়নে কিন্তু বহুতে কয় পিঠাটো কোনেও নাখায় কিন্তু প্ৰকৃততে এই পিঠাটো নহ'লে নহ'বই যেন লাগে ন বিহু যেন নহয় গতিকে এইটো পিঠাতে সদায় যত্ন খৰচ কষ্টবোৰ বেছি মই আকৌ হেতা দি নাজানো নহয় এইদৰে হাতেৰে ঘূৰাই পেলাই ভাজোঁ গতিকে মই কেৰাহীখনত বেছি ভাল পাওঁ আৰু পিঠা ভজাই কেৰাহী এখন ল'ব লাগিব কেৰাহীটো আছে নোহোৱা নহয় কিন্তু কেৰাহী আচলতে যিবিলাক কেৰাহী দাইল চব্জি বনোৱা হয় সেইবিলাকত পিঠা ভাজিবলৈ অসুবিধা পিছলি যায় গতিকে টাৱা এখন আছে ডাঠকৈ বনাই থোৱা আছে সেই তাৱাখনত বনাবলৈ লৈছোঁ কেনেকুৱা হৈছে প্লিজ কমেণ্ট কৰি জনাবচোন দেই আপোনালোকে মোৰ পিছে আজি পিঠাকেইটা প্ৰথমতে বনাওঁতে অলপ অসুবিধা হ'ল আঠা নাছিলে চাউলখিনি শুকাই গৈছিলে পিঠাটো উঠা নাছিলে বহুত চিন্তাই হৈ গৈছিলে মোৰ তাৰপাছত এয়া উঠিছে বাৰু হ'লেও বহুত যত্ন কৰিব লগা হ'ল গতিকে আপোনালোকৰ কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ পিঠাকেইটা কেনেকুৱা হৈছে দেখিবলৈ অৱশ্যে বহুতে পিঠা হেতাৰে বনায় আজিকালি আৰু দীঘলীয়া হয় পিঠাটো দেখিবলৈ বৰ ধুনীয়া হয় কিন্তু মই আকৌ এইদৰে হাতেৰে ঘূৰাই পেলাই দিওঁ পিঠাগুড়িকেইটা আৰু মই হেতাৰে দিব নাজানো আচলতে আৰু ভিতৰত তিল আৰু গুড়ৰ সোৱাদটো হোৱাকৈ যথেষ্টখিনি মই দি দিওঁ যাতে পিঠাটো সোৱাদ হয় দেখিবলৈ সুন্দৰ নহ'লেও অন্তত সোৱাদখিনি হ'লেহে খাবলৈ ভাল লাগিব নহয়নে গতিকে আগতে মোৰ মায়ে বনাইছিলে এইদৰে কেৰাহীত আৰু মায়ে বনোৱা পিঠাটো বহুত ডাঙৰকৈ বনাইছিলে আৰু এটা সময়ত মাৰ নামেই আছিলে এই পিঠাটো বনোৱা মানে বিহু পূজা এনেকুৱা ক্ষেত্ৰত বহুত মানুহে বনাবলৈ মাক অৰ্ডাৰৰ নিচিনাকৈ দিছিলে বহুত ভাল পাইছিলে মায়ে বনোৱা পিঠাটো কিন্তু মায়ে বনোৱাৰ নিচিনাটো কেতিয়াও কৰিব নোৱাৰিলোঁ তথাপিতো হাতেৰে সেই কেৰাহীত বনোৱা ব্যৱস্থাটো মাৰ দৰেই থাকি গ'ল গতিকে বহুত সময় যায় ভালো লাগে কৰি গতিকে কিনো আৰু ভিডিঅ' যিহেতু বনাই আছোঁ গতিকে এইবিলাকেই বিহুৰ সময়ৰ ভিডিঅ' আমাৰ নহয়নে পিঠাটো কিদৰে বনাইছোঁ দেখিবলৈ কেনেকুৱা হৈছে বা খাওঁতে খাবলৈ কেনেকুৱা হৈছে নহয়নে গতিকে আপোনালোকে ক'বলৈ কিন্তু নাপাহৰিব দেই মোৰ পিঠাকেইটা কেনেকুৱা হৈছে দেখিবলৈ কাৰণ সুন্দৰ হোৱা পিঠাটো হৈছে দীঘলীয়া মিহিকৈ আৰু পেঞ্চিলডালৰ নিচিনা হ'ব লাগিব নহয়নে কিন্তু মোৰ বনোৱা পদ্ধতিটো পিছে এনেকুৱাহে গতিকে তিলপিঠা মই কিন্তু খাই ভাল পাওঁ মই চাহৰ লগত সেইকেইদিন বিস্কুট নাখাওঁ আৰু পিঠাই খাওঁ কাৰণ কিয় বিস্কুটবোৰ খাবলৈ ভাল নালাগে নহয়নে আৰু এই পিঠাকেইটা বনালে মানুহে হয়ো প্ৰকৃত সেইকেইদিনত বিহুৰ কেইদিনত মানুহে এই পিঠাটো বৰকৈ নাখায় কিন্তু কৈছোৱেই যে বিহু বুলি ক'লে এইটো পিঠা নহ'লে একেবাৰে বিহুটো আধৰুৱা গতিকে ঢেঁকী চেকীটো পাতিলোঁ আপোনালোকক দেখাইছোঁ কিন্তু কি হ'ব কিবা এটা কথা কয় নহয় যে দাতাই দিলেও বিধাতাই নিদিয়ে এনেকুৱা নিচিনা কিবা এটা আছে মোৰ পিছে শুদ্ধ হোৱা নাই চাগে কোৱাটো গতিকে ঢেঁকীশালখন একদম কোমল হৈ আছে শুকোৱা নাই গতিকে আকৌ সেইখন ঢেঁকীশালত খুন্দিব পৰা নগ'ল গতিকে পিঠাকেইটা ভাজিবতো লাগিবই গতিকে ব্যৱস্থা কৰিলোঁ এইদৰে নাৰিকল দিও এইটো পিঠা ভজা হয় কিন্তু আচলতে মকৰ সংক্ৰান্তিত হেনো তিল আৰু গুড় খাব লাগে গতিকে যিহেতু মকৰ সংক্ৰান্তি তিলৰ পিঠাটো তিলপিঠাটো সদায় তিলপিঠাই নহয়নে আৰু নাৰিকল আৰু চেনি দি পেলাই মাজত দি পেলাই বনোৱা হয় এইটো পিঠা সেইটোও খাবলৈ ভাল লাগে কিন্তু যিহেতু মকৰ সংক্ৰান্তিত তিল আৰু গুৰ খাব লাগে বুলি নিয়ম এটা আছে গতিকে এনেইতো আৰু তিল গুৰখিনি খোৱা নহয় গতিকে এইদৰে পিঠা ভাজি বা তিলৰ লাডু বনাই মকৰ সংক্ৰান্তিত খোৱা হয় বা খাব লাগে গতিকে যদিও নাৰিকল আৰু চেনি দি ভজা হয় কিন্তু এইটো কথা নহয় যে তিল দি পেলাই নাভাজোঁ তিল দি পেলাই ভজাৰ পাছতহে আকৌ নাৰিকল চেনি দি কেইটামান বেলেগকৈ ভজা হয় গতিকে আপোনালোকে কিদৰে বনাইছে নাৰিকল দি বনাইছেনে তিল দি বনাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব গতিকে আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে মোৰ পিঠাকেইটা কেনেকুৱা হৈছে সেইকেইটাও কমেণ্ট কৰি জনাবলৈ নাপাহৰিব গতিকে চাই থাককচোন এইদৰে আকৌ কেৰাহীত কি ভাল জানেনে কেৰাহীখনত যেতিয়া পিঠাটো ভজা হয় দুডাল কাঠি বনাই পেলাই ওপৰত দি দিয়া হয় আৰু সেই কাঠিকেইডালৰ ওপৰত পিঠাকেইটা এটা এটাকৈ তুলি দিয়া হয় তেতিয়া পিঠাকেইটা ধুনীয়াকৈ শুকাই আহে আৰু এই যে টাৱাখনত মই যে শুকাবলৈ দিছোঁ জেগাটো লৈ লৈছে টাৱাখনে গতিকে তাত আৰু বেলেগ এটা পিঠা ভাজিবলৈ জেগা নাথাকে কিন্তু কেৰাহীখনত সেইটো এটা সুবিধা হয় ওপৰলৈ দুডাল কাঠি বনাই পিঠাকেইটা তুলি গৈ থাকিলে ভাপতে গৰম হৈ থাকে আৰু যদিহে সেক সেকিবলৈ দিয়া নহয় তেতিয়াহ'লে পিঠাটো সেমেকি যোৱাৰ চাঞ্চ থাকে সেইবাবে এইদৰে মই কাষত থৈ থৈ পিঠাকেইটা সেকি গৈছোঁ কাৰণ লগে লগে বনাই হোৱাৰ পাছত লগে লগে যদি পিঠাটো নমাই থোৱা হয় সেইটো পিঠা সেমেকি যোৱাৰ চাঞ্চ থাকে গতিকে সেইটো এটা কথা কেৰাহীখনৰ সুবিধা বহুতকেইটা মই সেইবাবে কেৰাহীত বনাই ভাল পাওঁ আৰু উপায় নাই কৈছোঁৱেই আপোনালোকক যে মোৰ পিঠা ভজা কেৰাহীখন কিবা এটা কাৰণে অভাৱ হৈ আছে গতিকে বেলেগ কেৰাহীত পিঠাটো বনালে পিছলি যায় যিহেতু ভাজি দাইল ভাজি বনোৱা হয় গতিকে সেয়া আৰু আচলতে এনেকৈ ভিডিঅ'টো প্ৰস্তুত কৰোঁতে কিছুমান গান যদি কমকৈ লগাই দিয়া হয় ভাল লাগে নহয়নে কাৰণ ইমানকৈ কৈ থাকিব লগা একো নাথাকে পিঠাকেইটা বনাই থাকোঁতেও আৰু যিকোনো গান দিব নোৱাৰি কপিৰাইট লাগে আপোনালোকে সেইটোও জানে কিন্তু যিটো কপিৰাইট নলগা গান দিব লাগে মই সেইটো জনা হোৱা নাই আচলতে কেতিয়াবা সেইকাৰণে নিজে অকণমান গান গুণগুণাই দিওঁ গতিকে নহ'লে জানো আৰু কি কৈ থাকিম পিঠাটো ভাজা কথাটোকেতো কৈ থাকিব লগা নাথাকে গতিকে ভিডিঅ'টো যিহেতু বনাইছোঁ গতিকে বনোৱাখিনিতো দেখাবই লাগিব নহয় জানো সেইবাবে মাজে মাজে অকণমান আমনি লাগে আৰু নহয় চাই চাই এই পিঠাটো কিন্তু বনোৱা বহুত যত্ন কষ্টও হয় যথেষ্ট কাৰণ যদি পিঠাটো নুঠে তেতিয়া পিঠাগুড়িখিনি ভাল নালাগে মনটো বহুত মানে যত্ন কৰিবলগা হয় আৰু যদি কেতিয়াবা চাউলটো ভাল নাথাকে বা বতাহ লাগি যায় বা শুকাই যায় আঠাটো নোহোৱা হৈ যায় তেতিয়া বহুত প্ৰব্লেম হয় পিঠাটো উঠাবৰ বাবে গতিকে মই অকণমান তেনেকুৱা হ'ল চাউলখিনি শান্তি পাইছো মানে চখটো নাই পোৱা যে তই খোৱা হওক বা নহওক কিন্তু পিঠাকেইটা আৰু লাডুকেইটা বিহু বুলিলে প্ৰথম মেইন নহয়নে তাৰ পাছত বহুত কিবা কিবি বনাব পাৰি নিজৰ ইচ্ছাৰ ওপৰত কথা কিন্তু পিঠাকেইটা নবনোৱাকৈ লাগিলে যিমান যি গোটালেও ভাল নালাগে গতিকে যিমানেই কষ্ট নহওক লাগিলে ভাল নালাগে নবনালে আগতে যে মাহঁতে কেনেকৈ বনাইছিলে তাকে ভাবি থাকোঁ দিনটো ইমান কাম কৰি সকলোকে ভাত পানী ৰান্ধি খুৱাই খুৱাই লৈ নিজে আকৌ দিনটোৰ কামৰ কষ্টখিনি গাত লৈ আকৌ যে এইদৰে পিঠা ভাজিবলৈ বহি যায় মইতো সন্ধিয়াহে ভাজিছোঁ কিন্তু আমাৰ মাহঁতেতো সন্ধিয়া লগা আকৌ চাহ দিয়া আকৌ ভাত ৰন্ধা সকলোকে খাবলৈ দিয়া দেউতাক দিয়া আমাক দিয়া সকলোবোৰ কৰে কৰি পেলাই আমি শুব পৰা ব্যৱস্থা কৰি ৰেডি কৰি দিয়ে তাৰপাছত আকৌ জুইকুৰা জ্বলাই এইদৰে পিঠা খোলাত বহে গতিকে কিমান ৰাতিলৈকে পিঠা ভাজি থাকে তাৰপাছতচোন শুবলৈকে নাপায় আকৌ ৰাতিপুৱা পোহৰ হৈ উঠিবৰে হয় আমি দেখোন ইমানখিনি কষ্ট কৰিবই নোৱাৰোঁ দিনটোৰ গোটেইখিনি কৰিছোঁ বাৰু তাৰ মাজতে পিঠাগুড়িও খুন্দিছোঁ কিন্তু সেই পিঠাটো ৰাতি ভাত খোৱাৰ পাছত আৰু কেতিয়াও বহি থাকিব নোৱাৰোঁ দেহাবোৰ আজিকালি তেনেকুৱাই হৈ গ'ল চা কেনেকে ফুটিছে মানে ফুৰি ফুৰি আহিছে এইবোৰ মানে বৰ ডাঙৰ কথা হৈছে দেই চুলিয়ে তুলিয়ে এনেকুৱা এটা পৰি যাবলৈ হ'লে গাত পাৰ দিছে চা জ্বলি যোৱাৰ পাছতহে গম পাম যে মোৰ চুৰিত পৰি দিল আপোনালোকে আমনি পাইছে যদি নাজানো কাৰণ পিঠাটো বনাই থকা যিহেতু ভিডিঅ'কণ বনাই পেলোৱা হ'ল গতিকে দেখাই দিব লগা হ'ল আৰু গতিকে কথানো কি ক'ম আৰু ভাগৰো লাগিছে গতিকে পিঠাকেইটা কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব দেখিবলৈ ধুনীয়া হোৱা নাই যদিও পিঠাকেইটা খাবলৈ যেন ভাল বেয়া নহ'ব নেকি কাৰণ পাতলাকৈ বনাওঁ মই তেনেকৈ দেখিছে নহয় একদম বহলকৈ হাতেৰে মেলি দিওঁ হেতাৰে দিলে হয়তো যদি অকণমান ডাঠ হৈ থাকে কিন্তু মই হাতেৰে যিহেতু দিওঁ একদম দচা বনোৱাৰ নিচিনা পাতলা হৈ যায় তাৰপাছতে মই তাত তিলখিনি সৰহকৈ দি দিওঁ যিহেতু সোৱাদ হয় গতিকে আপোনালোকৰ কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ ইয়াত পিঠা বনাই হৈ গ'ল খোলা সামৰিছোঁ আৰু এইখিনি তিলো থাকি গ'ল আৰু এইখিনি হৈছে মোৰ পিঠা গতিকে আজিলৈ আহোঁ বাই বাই